হেল্ল' ষ্টুডেণ্টছ, ৱেলকাম টু মাই ক্লাছ। এই ভিডিঅ'তে আমি আলোচনা কৰি আছোঁ অধ্যায় এক, ৰাসায়নিক বিক্ৰিয়া আৰু সমীকৰণৰ শেষৰ প্ৰশ্নাৱলীৰ কুৱেশ্যন আনচাৰখিনি, পেজ নম্বৰ 14, 15 আৰু 16 থকা প্ৰশ্নখিনিৰ। ইয়াৰ আগৰ ভিডিঅ'ত কুৱেশ্যন নম্বৰ 8লৈকে আমি কৰিছিলোঁ, আজি 9ৰ পৰা পেজ নম্বৰ 15 আৰু 16ৰ গোটেইকেইটা কুৱেশ্যন আমি এই ভিডিঅ'টোত কৰিম। কুৱেশ্যন নম্বৰ 9ত দিয়া আছে, তাপবৰ্জী আৰু তাপগ্ৰাহী বিক্ৰিয়া বুলিলে কি বুজা, উদাহৰণ দিয়া। তো মই একেবাৰে এই চেপ্টাৰটোৰ একেবাৰে ফাৰ্ষ্ট ভিডিঅ'ত গোটেইখিনি এইখিনি লিখুৱাই আছিলে, তথাপিও মই আকৌ ইয়াতে লিখি দিছোঁ, তোমালোকে চাই লোৱা। যিবোৰ ৰাসায়নিক বিক্ৰিয়াত বিক্ৰিয়াজাত পদাৰ্থ উৎপন্ন হোৱাৰ লগতে তাপৰো উদ্ভৱ হয়, ভালকৈ মন কৰিবা, যিবোৰ ৰাসায়নিক বিক্ৰিয়াত বিক্ৰিয়াজাত পদাৰ্থ উৎপন্ন হোৱাৰ লগতে তাপৰো উদ্ভৱ হয়, মানে ইয়াত তাপ ওলাব, সেইবোৰক তাপবৰ্জী বিক্ৰিয়া বোলে। যেনে প্ৰাকৃতিক গেছৰ দহন, দহন মানে জ্বলোৱা। তো প্ৰাকৃতিক গেছটোক আমি মিথেন, মিথেন এইটো CH4 মানে মিথেন, মিথেন এবিধ প্ৰাকৃতিক গেছ, নেচাৰেল গেছ। দহন মানে অক্সিজেনৰ লগত বিক্ৰিয়া কৰাব লাগিব, তো মিথেন +2O2 ইয়াৰ পৰা ওলাব, কাৰ্বন ডাই অক্সাইড গেছ ওলাব, আৰু পানীৰ এইটো যি লিখা হৈছে অৰ্থাৎ জলীয় বাষ্প ওলাব, H2O, 2H2O প্লাছ তাপ। এইটো যে দিয়া হৈছে, এইবিলাক এই সমীকৰণটো সন্তুলিত কৰিবৰ কাৰণে দিয়া হৈছে। মিথেন প্লাছ অক্সিজেন কি ওলায়, কাৰ্বন ডাই অক্সাইড ওলায়, জলীয় বাষ্প ওলায় আৰু তাপ ওলায়। তাপ যদি ওলায়, যিটো বিক্ৰিয়া তাপৰ উদ্ভৱ হ'ব, সেই বিক্ৰিয়াটোকে আমি তাপবৰ্জী বিক্ৰিয়া বুলি ক'ম, ঠিক আছে। তো এতিয়া তাপগ্ৰাহী বিক্ৰিয়া, যিবোৰ ৰাসায়নিক বিক্ৰিয়াত তাপ শোষিত হয়, এইটোত আছিলে তাপ ওলায়, ইয়াতে তাপ দিলেহে এইটো বিক্ৰিয়াটো হ'ব, তাৰমানে তাপ শোষিত হ'ব। তো যিবোৰ ৰাসায়নিক বিক্ৰিয়াত তাপ শোষিত হয়, তেনেবোৰ ৰাসায়নিক বিক্ৰিয়াক তাপগ্ৰাহী বিক্ৰিয়া বোলে। যেনে সূৰ্যৰ পোহৰত চিলভাৰ ক্লৰাইডৰ পৰা চিলভাৰ উৎপন্ন হয়, তো সূৰ্যৰ পোহৰত ৰাখিলেহে চিলভাৰ ক্লৰাইডৰ পৰা আমাৰ চিলভাৰ উৎপন্ন হয়। তো বিক্ৰিয়াটো সন্তুলিত ৰাসায়নিক বিক্ৰিয়াটো মই লিখি দিছোঁ উদাহৰণ হিচাপে, যে চিলভাৰ ক্লৰাইড মানে AgCl, সূৰ্যৰ পোহৰ দিয়া হৈছে, ইয়াতে Ag অৰ্থাৎ চিলভাৰ ওলাব আৰু ক্লৰিন গেছ যি লিখা হৈছে ক্লৰিন Cl2 ওলাব, ঠিক আছে। এইটোতো ইয়াতে সমীকৰণটো সন্তুলিত কৰিবৰ কাৰণে দিয়া হৈছে, ঠিক আছে। তো আমাৰ কি হ'ব লাগে সন্তুলিত ৰাসায়নিক সমীকৰণত, যে বিক্ৰিয়াৰ আগত থকা মৌলৰ সংখ্যা আৰু বিক্ৰিয়াৰ পিছত থকা মৌলৰ সংখ্যা সমান হ'ব লাগে। তো ইয়াতে এতিয়া Ag ইয়াতে Cl2 হয়নে, তো ক্লৰিনটো দুটা হোৱাৰ লগে লগে এইফালে আমি ক্লৰিন দুটা বনাবৰ কাৰণে এই 2 দি দিয়াৰ লগে লগে চিলভাৰটো দুটা হৈ গ'ল, এইফালে 2টো আমি দি পেলাই বেলেঞ্চটো মিলাওঁ, এইধৰণে তোমালোকে মুখস্থ কৰিবা। এইবাৰ কুৱেশ্যন নম্বৰ 10ত দিয়া আছে, শোষণক এটা তাপবৰ্জী বিক্ৰিয়া বুলি কিয় বিবেচনা কৰা হয়, ব্যাখ্যা কৰা। শোষণটো হৈ গ'ল এটা তাপবৰ্জী বিক্ৰিয়া, ইয়াত মানে তাপ কি হয় উৎপন্ন হয়, তো কিয় কোৱা হয় আমি ব্যাখ্যা কৰিব লাগে। শোষণ কাৰ্যত খাদ্যত থকা কাৰ্বহাইড্ৰেটবোৰ গ্লুক'জলৈ ভাঙি যায়, শোষণ কাৰ্যত কি হয় মানে শোষণ যিটো কাৰ্যটো হয় আমাৰ বডিত, খাদ্যত থকা কাৰ্বহাইড্ৰেটবোৰ গ্লুক'জলৈ ভাঙি যায়। এই গ্লুক'জ আমাৰ দেহৰ কোষত অক্সিজেনৰ সৈতে লগ হয় আৰু শক্তিৰ যোগান ধৰে। গ্লুক'জবোৰে আমাৰ দেহৰ কোষত থকা অক্সিজেনৰ সৈতে লগ হয় আৰু আমি শক্তি পাওঁ, হয়নে। তো বিক্ৰিয়াটো আমি লিখি দিলোঁ, শোষণত হোৱা ৰাসায়নিক বিক্ৰিয়াটো সন্তুলিত ৰাসায়নিক বিক্ৰিয়াটো চোৱা, C6H12O6 মানে এইটো গ্লুক'জ, ঠিক আছে। অক্সিজেনৰ অণু 6টা, অক্সিজেন গেছ O2 6টা আৰু H2O মানে পানীৰ 6টা, কি উৎপন্ন হয়, 6টা কাৰ্বন ডাই অক্সাইডৰ অণু উৎপন্ন হয় প্লাছ 12H2O প্লাছ শক্তি উৎপন্ন হ'ব, ঠিক আছে। এই শক্তি উৎপন্ন হয় কাৰণে আমি কাম কৰাৰ শক্তি পাওঁ। যিহেতু এই বিক্ৰিয়াত শক্তিৰ উদ্ভৱ হয়, সেয়েহে শোষণক এটা তাপবৰ্জী বিক্ৰিয়া বুলি বিবেচনা কৰা হৈছে, ঠিক আছে। এতিয়া আমি 11 নম্বৰ প্ৰশ্নটোলৈ আহোঁ, ইয়াত দিয়া আছে, বিয়োজন বিক্ৰিয়াক সংযোজন বিক্ৰিয়াৰ বিপৰীত বোলা হয় কিয়, এইসমূহ বিক্ৰিয়াৰ বাবে সমীকৰণ লিখা, প্ৰত্যেকটোৰ বাবে এটা এটাকৈ সমীকৰণ লিখি দিব কৈছে। তো আমি ক'ম, বিয়োজন বিক্ৰিয়াক সংযোজন বিক্ৰিয়াৰ বিপৰীত বোলা হয় কাৰণ বিয়োজন বিক্ৰিয়াত এটা পদাৰ্থ বিয়োজিত হৈ দুটা বা ততোধিক পদাৰ্থ উৎপন্ন হয়, যেনে কেলছিয়াম কাৰ্বনেট CaCO3, তাপ দিলে কেলছিয়াম অক্সাইড আৰু কাৰ্বন ডাই অক্সাইডলৈ ভাঙি যায়। তো এটাৰ পৰা কেইটা পালোঁ, দুটালৈ পালোঁ, দুটা পালোঁ, তাৰমানে দুটা পদাৰ্থ পালোঁ। আনহাতে সংযোজন বিক্ৰিয়াত দুটা বা ততোধিক পদাৰ্থ লগ হয়, এটা মাত্ৰ নতুন পদাৰ্থ উৎপন্ন কৰে। সংযোজন বিক্ৰিয়াত কি হয়, দুইটা লগ হৈ পেলাই এটা হৈ যায়,
ইয়াত কি হৈছিলে এটাৰ পৰা দুটা লৈ ভাঙি যায় কাৰণে এটো বিয়োজন বিক্ৰিয়া আৰু ইয়াতে দুটাৰ পৰা এটা লৈ হৈছে গতিকে এটো সংযোজন বিক্ৰিয়া ঠিক আছে জেনে কাৰ্বন প্লাছ অক্সিজেন কাৰ্বন ডাই অক্সাইড গেছ হয় ঠিক আছে তো একেবাৰে সহজ এবাৰ আহো নম্বৰ 12 লৈ তাপ পোহৰ আৰু বিদ্যুৎ শক্তিৰে সংঘটিত বিয়োজন বিক্ৰিয়াৰ একোটা কৈ সমীকৰণ লিখা ঠিক আছে ভেরি ইম্পৰটেন্ট বিয়োজন বিক্ৰিয়াত তাপ সূৰ্যৰ ৰশ্মি আৰু বিদ্যুৎ শক্তিত কেনে ধৰণে বিক্ৰিয়া হয় আমি উদাহৰণ দিব দিছে এটা কৈ গতিকে ইয়া দি আছো কেলছিয়াম কাৰ্বনেট তাপ দিলে কি হয় কেলছিয়াম অক্সাইড আৰু কাৰ্বন ডাই অক্সাইডৰ উৎপন্ন হ'ব সিলভাৰ ব্ৰমাইড AgBr সিলভাৰ ব্ৰমাইড সূৰ্যৰ ৰশ্মিত থলে কি হ'ব সিলভাৰ আৰু ব্ৰমিন গেছৰ উৎপন্ন হ'ব ঠিক আছে তো এনে ধৰণে তোমালোকে মুখস্থ কৰিবা ইয়াতে সন্তুলিত কৰিবৰ কাৰণে ইয়াৰ টু দিয়া হৈছে তাৰ পিছত পানীৰ অণু এটা তাৰমানে H2O ইয়াৰ পৰা যদি হাইড্ৰোজেন আৰু অক্সিজেন পৃথক কৰিব লাগে তেনেহলে বিদ্যুৎ শক্তিৰ প্ৰবাহিত কৰিব লাগিব ঠিক আছে তো সন্তুলিত কৰিবৰ কাৰণে ইয়াৰ টু দিয়া হৈছে ঠিক আছে মানে 2H2O ইয়াৰ পৰা বিদ্যুৎ শক্তি পৰিচালিত কৰিলে হাইড্ৰোজেন গেছৰ দুটা অণু আৰু অক্সিজেন গেছ পোৱা যাব ঠিক আছে তো এই তিনিটা ভালকৈ মুখস্থ কৰি থবা ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন কুৱেশ্যন নম্বৰ 13 দি আছে অপহৰণ আৰু ডি অপহৰণ বিক্ৰিয়াৰ মাজত পাৰ্থক্য কি এই বিক্ৰিয়াবোৰৰ বাবে সমীকৰণ লিখা তো অপহৰণ বিক্ৰিয়া যিবোৰ বিক্ৰিয়াত এটা মৌলৈ আন এটা মৌলক তাৰ যৌগৰ পৰা অপহৰিত কৰে তেনেবোৰ বিক্ৰিয়াক অপহৰণ বা প্ৰতিস্থাপন বিক্ৰিয়া বোলে ঠিক আছে যেনে এতিয়া চোৱা আইৰণ FE মানে আইৰণ CuSO4 কপাৰ সালফেট তো আইৰণে কপাৰ সালফেটৰ দ্ৰৱৰ পৰা কপাৰক আঁতৰাই দিব চোৱাচোন ইয়াতে আইৰণটো গৈ পেলাই কপাৰৰ ঠাইত বহি গৈছে আৰু কপাৰটোক আঁতৰাই পঠাইছে তো আইৰণ সালফেট উৎপন্ন হৈছে FeSO4 আইৰণ সালফেট প্লাছ কপাৰ ঠিক আছে এই তলৰ নামখিনি মই তোমালোকৰ সুবিধাৰ বাবে লিখি দিছোঁ যাতে তোমালোকে এই সংকেতখিনি মনত ৰাখিব পাৰা এইবাৰ আহিছোঁ দ্বি অপহৰণ বিক্ৰিয়ালৈ যি বিক্ৰিয়া দুটা মৌলৈ পৰস্পৰক পৰস্পৰৰ যৌগৰ পৰা অপসাৰিত কৰি আয়নৰ বিনিময় কৰে তেনে বিক্ৰিয়াক দ্বি অপহৰণ বিক্ৰিয়া বোলে তাৰমানে ইয়াত ক'ব এই বিক্ৰিয়াত ক'ব তই মোৰ ঠাই লৈ আহ মই তোৰ ঠাই লৈ যাওঁ তেনেকুৱা ধৰণৰ তো ইয়াতে ছডিয়াম ছালফেট ল'লোঁ আৰু বেৰিয়াম ক্লৰাইড লোৱা হ'ল ইয়াতে চোৱা ছডিয়ামৰ ঠাইত বেৰিয়াম আহি যাব বেৰিয়ামৰ ঠাইত ছডিয়ামটো আহি যাব তো ইয়াত কি পালোঁ চোৱাচোন বেৰিয়াম ছালফেট পালোঁ ছডিয়াম ছালফেট আছিল নহয় জানো বেৰিয়ামটো ইয়ালৈ গুচি আহিলে তো কি হৈ গ'ল বেৰিয়াম ছালফেট আৰু ইফালে কি পালোঁ ছডিয়াম ক্লৰাইড পালোঁ ঠিক আছে তাৰপিছত এই টুটো সন্তুলিত কৰিবৰ কাৰণে দিয়া হৈছে দিবই লাগিব তোমালোকে সন্তুলিত ৰাসায়নিক সমীকৰণ লিখিবলৈ হ'লে তো আয়নৰ বিনিময় ঘটিলে ছডিয়ামে কি পালে ক্লৰিন আয়নটো পাই গ'ল আৰু বেৰিয়ামে কি ল'লে ছালফেট আয়নটো লৈ ল'লে তো ইয়াৰ পৰা কি হৈ গ'ল ছডিয়াম ছালফেট আছিলে বেৰিয়াম ছালফেট হৈ গ'ল বেৰিয়াম ক্লৰাইড আছিলে ছডিয়াম ক্লৰাইড হৈ গ'ল তো এইটোৱে আছিলে দ্বি অপসৰণ বিক্ৰিয়া এতিয়া কুৱেশ্যন নম্বৰ 14 দি আছে চিলভাৰৰ পৰিশোধনত চিলভাৰ নাইট্ৰেট দ্ৰৱৰ পৰা চিলভাৰ আহৰণ কৰোঁতে কপাৰ ধাতুৰ দ্বাৰা অপহৰণ সংঘটিত হয় জড়িত বিক্ৰিয়াটো লিখা তো এতিয়া কপাৰ যোগ কৰা হৈছে ক'ত চিলভাৰ নাইট্ৰেটৰ জলীয় দ্ৰৱৰ লগত হয়নে চিলভাৰ নাইট্ৰেট আৰু কপাৰ যেতিয়া বিক্ৰিয়া হ'ব তেতিয়া কপাৰ নাইট্ৰেট হ'ব আৰু চিলভাৰটো অপসাৰিত হ'ব নাইট্ৰেটৰ পৰা এই যি চিলভাৰ নাইট্ৰেট আছিল নহয় জানো কপাৰ ইয়াত আহি পেলাই চিলভাৰক খেদি পঠিয়ালে তো কপাৰ নাইট্ৰেট ওলাল কপাৰ নাইট্ৰেটৰ চিম্বলটো চোৱা চিলভাৰ নাইট্ৰেটৰ চিম্বলটো চোৱা AgNO3 মানে চিলভাৰ নাইট্ৰেট আৰু কপাৰ নাইট্ৰেট মানে CuNO3 NO3টো ব্ৰেকেটত ৰাখি ইয়াৰ বাহিৰত টু দিব লাগিব ঠিক আছে তো এইটো কপাৰ নাইট্ৰেট হৈ গ'ল আৰু চিলভাৰক অপসাৰিত কৰিছে ইয়াতে চিলভাৰ Ag মানে চিলভাৰ ঠিক আছে আৰু সন্তুলিত কৰিবৰ কাৰণে ইয়াত টু দিব লাগিব ইয়াতো টু দিব লাগিব ঠিক আছে এতিয়া কুৱেশ্যন নম্বৰ 15 আহোঁ ইয়াত দি আছে অধক্ষেপণ বিক্ৰিয়া মানে কি বুজা উদাহৰণ দি ব্যাখ্যা কৰা তো আনচাৰত দেখিছোঁ যি বিক্ৰিয়াত অদ্ৰাব্য লৱণৰ অধক্ষেপ উৎপন্ন হ'ব অদ্ৰাব্য মানে যিটো দ্ৰৱণীয় নহয় অধক্ষেপ উৎপন্ন হয় সেই বিক্ৰিয়াক অধক্ষেপণ বিক্ৰিয়া বোলে আচলতে যি বিক্ৰিয়াত অধক্ষেপণ উৎপন্ন হয় সেইটোৱে অধক্ষেপণ বিক্ৰিয়া ঠিক আছে যেনে ছডিয়াম ছালফেট আৰু বেৰিয়াম ক্লৰাইডৰ মাজত বিক্ৰিয়া সংঘটিত হ'লে কাৰ মাজত ছডিয়াম ছালফেট আৰু বেৰিয়াম ক্লৰাইডৰ মাজত বিক্ৰিয়া সংঘটিত হ'লে বেৰিয়াম ছালফেট অধক্ষেপ উৎপন্ন হয় তো ইয়াতে ছডিয়াম ছালফেটৰ সংকেতটো চোৱা Na2SO4 ঠিক আছে জলীয় দ্ৰৱ হয় কাৰণে AQ লিখা গৈছে বেৰিয়াম ক্লৰাইড ইয়াৰো জলীয় দ্ৰৱ হয় গতিকে AQ লিখা গৈছে BaCl2 বেৰিয়াম ক্লৰাইড মানে ইয়াৰ পৰা কি হ'ব বেৰিয়াম ছালফেট হ'ব আৰু ছডিয়াম ক্লৰাইড হ'ব দ্বি অপসৰণ তাৰমানে ছডিয়ামটো গৈ পেলাই ক্লৰিনৰ লগত লগ লাগিব বেৰিয়ামটো আহি ছালফেটৰ লগত লগ লাগিব
ঠিক আছে 16 নম্বৰ কোৱেশ্চনটোত কৈছে অক্সিজেন লাভ আৰু হেৰুৱা সংজ্ঞাৰে তলৰ পদসমূহ দুটাকৈ উদাহৰণ হ ব্যাখ্যা কৰা কি কি দি আছে জারণ আৰু বিজারণ আমি জানো অক্সিজেন লাভ কৰিলে মানে সেই বিক্ৰিয়াক জারণ বিক্ৰিয়া বুলি কোৱা যায় আৰু বিজারণ মানে অক্সিজেন হেৰুৱালে হেৰ বিক্ৰিয়াক বিজারণ বিক্ৰিয়া বুলি কোৱা যায় এতিয়া ইয়াত কি লিখিছো সোৱা জারণ জি বিক্ৰিয়াত পদার্থই অক্সিজেন লাভ কৰে তাক জারণ বিক্ৰিয়া বুলে অক্সিজেন লাভ কৰিলে জারণ অক্সিজেন হেৰুৱালে বিজারণ এটো মনত ৰাখিবা জেনে ইয়া দুটাকৈ উদাহৰণ দিব দিছে গতিকে দুটা দিয়া হৈছে কাৰ্বন প্লাস অক্সিজেন গেছ তো কি হ'ব কাৰ্বন ডাই অক্সাইড কাৰ্বনে কি হৈ গ'ল অক্সিজেনটো পাই গ'ল কাৰ্বন ডাই অক্সাইড হৈ গ'ল তাৰপিছত ইয়াতে কপাৰ প্লাস অক্সিজেন কপাৰ অক্সাইড উৎপন্ন হ'ব ঠিক আছে তো ইয়াতে A2 আৰু A2 দিয়া হৈছে এটো কি সন্তুলিত কৰিবৰ কাৰণে বিক্ৰিয়াটো ঠিক আছে তো ইয়াতে বিজারণটো জি বিক্ৰিয়াত পদার্থৰ অক্সিজেন হেৰুৱাই অক্সিজেন টু যদি এৰি দিব লগা হয় তাক বিজারণ বিক্ৰিয়া বুলে জেনে কপার অক্সাইড আছিলে প্লাস হাইড্রোজেন গ্যাস H2 তাপ দিলে কি হয় অক্সিজেন টু ই এৰি দিব কপার হ'ব আৰু হাইড্রোজেনে অক্সিজেন টু লৈ ল'ব H2O পানী লৈ ৰূপান্তৰ হ'ব ঠিক আছে পানীৰ উৎপন্ন হ'ব একেদৰে জিংক অক্সাইড প্লাস কাৰ্বন জিংক অক্সাইড আৰু কাৰ্বন তাপ দিলে এই বিক্ৰিয়াটোত কি হ'ব জিংক উৎপন্ন হ'ব আৰু CO2 নহয় দেই CO কাৰ্বন মনোক্সাইড গেছ উৎপন্ন হ'ব ঠিক আছে তো ইয়াতে জিংকে অক্সিজেন এৰি পলাই বিজাৰিত হৈছে ইয়াতে কপাৰে অক্সিজেন এৰি বিজাৰিত হৈছে এই ধৰণৰ অক্সিজেন এৰি দিয়া এই বিক্ৰিয়াটো কি কি বিক্ৰিয়া বুলি কোৱা যায় বিজারণ বিক্ৰিয়া বুলি কোৱেশ্চন নম্বৰ 17 দি আছে এটা উজ্জ্বল মুগা ৰঙৰ মৌল এক্সক বায়ুত গৰম কৰাত কলা হৈ পৰিল মৌল এক্স আৰু উৎপন্ন হোৱা কলা ৰঙৰ যৌগটোৰ নাম লিখা তো এইটোত কি হ'ব মুগা ৰঙৰ মৌলটোৰ নাম হ'ল কপাৰ ইয়াক যদি গৰম কৰা যায় বায়ুত তেনেহ'লে ই কলা হৈ পৰে সেইকাৰণে ইয়াত কৈছে উৎপন্ন হোৱা কলা ৰঙৰ যৌগটো হ'ল কপাৰ অক্সাইড ঠিক আছে মেইন মুগা ৰঙৰ মৌল এক্সৰ নামটো কি হৈ গ'ল কপাৰ ধাতু আৰু যিটো যৌগ উৎপন্ন হৈছিলে গৰম কৰি দিয়াত কলা হৈ গৈছিল যে তাৰ নামটো হৈ গ'ল কপাৰ অক্সাইড আৰু বিক্ৰিয়াটো সংঘটিত বিক্ৰিয়াটো হৈ গ'ল কপাৰ প্লাস অক্সিজেন গেছ কি হ'ব কপাৰ অক্সাইড ঠিক আছে তো সন্তুলিত কৰিবৰ কাৰণে ইয়াতো টু দিব লাগিব ইয়াতো আমি টু দিব লাগিব কুৱেশ্যন নম্বৰ 18 হৈছে লুৰ বস্তুত ৰঙৰ প্ৰলেপ দিওঁ কিয় লুৰ বস্তুত আমি সাধাৰণতে ৰঙৰ প্ৰলেপ দিওঁ নহয় জানো ৰং লগাই দিওঁ যেনে গ্ৰিলবিলাক হৈ গ'ল খিৰিকীৰ গ্ৰিল হৈ গ'ল গেট হৈ গ'ল এইবিলাকত ৰং কৰি দিওঁ কিয়নো কিয়নো লুৰ বস্তুত মামৰে ধৰাৰ পৰা ৰক্ষা কৰিবৰ বাবে ৰঙৰ প্ৰলেপ দিয়া হয় ৰং কৰিলে লুৱে বায়ুৰ জলীয় বাষ্পৰ সংস্পৰ্শত আহিব নোৱাৰে গতিকে মামৰে ধৰাৰ পৰা ৰক্ষা পৰে আৰু লুৰ ক্ষয়ীভৱন ঘটিব নোৱাৰে হয়নে নহ'লে মামৰে ধৰিলে এইটো কি হ'ব লাহে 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 গোটেইখিনি ক্ষয় হৈ যায় মানে পচি যায় নহয় জানো গতিকে আমি সেইকাৰণে ৰংটো কৰি দিওঁ কুৱেশ্যন নম্বৰ 19 ইয়াত দি আছে তেল আৰু চৰ্বি থকা খাদ্যবস্তু নাইট্ৰজেনৰ পৰিৱেশত পেকেটত ভৰোৱা হয় কিয় তো তোমালোকে জানানে চিপছ আদি পেকেটৰ ভিতৰত যে বায়ু থাকে যে ফুলাই থোৱা যায় যে সেই বায়ু আচলতে তাৰ ভিতৰত নাইট্ৰজেনহে থাকে নাইট্ৰজেন গেছ ভৰাই দিয়া যায় কিয় ভৰোৱা হয় ইয়াত সুধিছে এতিয়া তেল আৰু চৰ্বি থকা খাদ্যবস্তু সাধাৰণতে জাৰিত হয় অৰ্থাৎ জাৰিত হয় মানে বায়ুত থকা অক্সিজেনৰ সৈতে বিক্ৰিয়া কৰে আৰু দুৰ্গন্ধি হয় মানে বেয়া তাৰ পৰা পচা গোন্ধ ওলাব ধৰে নাইট্ৰজেন এবিধ প্ৰতিজাৰক পদাৰ্থ তাৰমানে ই অক্সিজেনৰ সৈতে বিক্ৰিয়া হ'বলৈ নিদিয়ে নাইট্ৰজেনে ঠিক আছে প্ৰতিজাৰক পদাৰ্থ তাৰমানে জাৰিত হ'বলৈ নিদিয়ে তেল আৰু চৰ্বি থকা খাদ্য বস্তুৰ জাৰণ নঘটিবলৈ মানে অক্সিজেনৰ সৈতে বিক্ৰিয়া নঘটিবলৈ আৰু নষ্ট হোৱাৰ পৰা ৰক্ষা কৰিবলৈ ইহঁতক নাইট্ৰজেনৰ পৰিৱেশত পেকেটত ভৰোৱা হয় ঠিক আছে তো ইয়াতে শ্বৰ্ট কুৱেশ্যন কেতিয়াবা সোধে প্ৰতিজাৰক এবিধৰ নাম লিখা বুলি সোধে তেতিয়া মনত ৰাখিবা নাইট্ৰজেন এবিধ প্ৰতিজাৰক পদাৰ্থ এতিয়া আমি কুৱেশ্যন নম্বৰ 20 লৈ আহোঁ ইয়াত দি আছে এটা উদাহৰণৰ সৈতে তলৰ পদসমূহ ব্যাখ্যা কৰা তো প্ৰথম কৈছে ক্ষয়ীভৱন ক্ষয়ীভৱন জলীয় বাষ্প এচিড আদিৰ প্ৰভাৱত ধাতুৰ পৃষ্ঠভাগ ক্ষয় হোৱা প্ৰক্ৰিয়াটোক ক্ষয়ীভৱন কোৱা হয় যেনে লুট মামৰে ধৰা চিম্পল তাৰপিছত বি নম্বৰটোত আছিলে চৰ্বিৰ দুৰ্গন্ধিতা তো এইটোক আমি লিখিছোঁ চৰ্বিযুক্ত খাদ্যবস্তু দীৰ্ঘ সময়ৰ কাৰণে ৰাখি থ'লে বেয়া গোন্ধ আৰু স্বাদৰ সৃষ্টি হয় আমি জানো আমি খাদ্যবস্তু যদি বহুত সময়লৈ থৈ দিওঁ গৰম দিনত বিশেষকৈ সোনকালে বেয়া হয় হয়নে কাৰণ খাদ্যদ্ৰব্যত থকা চৰ্বি বায়ুৰ অক্সিজেনৰ দ্বাৰা জাৰিত হয় অক্সিজেনৰ সৈতে বিক্ৰিয়া হয় এই পৰিঘটনাটোকে চৰ্বিৰ দুৰ্গন্ধিতা কোৱা হয় ঠিক আছে যেনে মাখন বহুদিনলৈ ৰাখি থ'লে ইয়াৰ পৰা দুৰ্গন্ধ ওলায় আৰু স্বাদৰো সলনি হয় টেষ্টটো চেঞ্জ হৈ যায় ত
তো স্টুডেন্টস ইয়ার লগে লগে আমি অধ্যায় 1 রাসায়নিক বিক্রিয়া আৰু সমীকৰণৰ পাঠ ভিত্তিক গুটেখিনি প্ৰশ্ন আমি আলোচনা কৰিলোঁ তো নেক্সট ভিডিওত আমি নেক্সট চ্যাপ্টাৰটো লৈ আকৌ আহিম থ্যাংক ইউ স্টুডেন্টস কিপ ওয়াচিং মাই চ্যানেল